নিশ্চয় নাগিন চাবাগি চাৰে এক উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে, যিহেতু বেতন দিয়া নাই, শ্ৰমিকক বেতন দিয়া নাই, আৰু এই মুহূৰ্তত শ্ৰমিকক ওলাই আহিছে, প্ৰতিবাদ সাব্যস্ত কৰিছে। মই পৰিৱেশ দেখুৱাই আছো বন্ধ কৰক, আৰু এনেদৰে জালিংগা কোম্পানীৰ বিৰুদ্ধে কিবা প্ৰতিবাদ মুখৰ হৈ পৰিছে, শ্ৰমিকসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে, এক উত্তপ্ত পৰিৱেশৰ সৃষ্টি হৈছে। মই শ্ৰমিকৰ কাষলৈ যাবলৈ চেষ্টা কৰিম, শ্ৰমিকৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম। কি ক'ব বাইদেউ, আপোনালোকক দৰমহাৰ পৰা বঞ্চিত কৰিছে, কি ক'ব? আমি আজি দেৱালীৰ বতৰ, আমাৰ ৰাইজে বহুত খুচিত উপভোগ কৰে, আমাৰ অন্য ইনকম একো নাই, বাগানখনতে আমি কাম কৰি আমি বকাবাক কৰি জীয়াই থাকো, কিন্তু আজি দুখৰ বিষয়, আজি বন্তি জ্বলোৱা সময়ত আমাৰ কালি ৰাইজে দৰমহা নাই কাৰণে আজি ভোকৰ লগত নাথাকি ধাৰণা দিব লগা হৈছে। চৰকাৰে বাগান কথা দিয়াৰ আগত চৰকাৰে চকু থাকিব লাগে, এজন মানুহ চলাব পাৰিব, চৰকাৰী মুৰ্দা চৰকাৰ হয় নেকি যে এজন মানুহ চলাব দিছে বাগানখন? আমি দুখীয়া ৰাইজ, দুখতো মৰিছো, ভোকতো মৰিছো, আমাৰ খাই কাৰণে আমাৰ পাইকুৱা লাগিব, আমাৰ দৰমহা দিব লাগিব চৰকাৰে। চৰকাৰৰ বাগান ফোন যাইছিলে, ৰাইজক কোৱাটো সোধা নাই, আমি ৰাইজে কোনো সুধিবলৈ যোৱা নাই, চৰকাৰৰ বাগান চৰকাৰে সুধিব কৈছিলে, গতিকে আমাৰ দৰমহা দিব লাগিব। আজি সাত মাহ কাম কৰিলো, চাৰি মাহ চাৰি দৰমহা ৰেচন দিছে, দুমাহ পাঁচ মাহ ৰেচন দিয়া নাই, পি এফ কাটিছে এক দৰমহা তিনিশ টকা, হাই পি এফ জমা দিছে নাই জালিংগা কোম্পানী নাজানো, আমাক আমাৰ পাইপুৱা কি দিব লাগিব, আৰু আমি আগত যেনেকৈ আছিলোঁ তেনেকৈ থাকিব লাগিব, আমি বাগানিয়া নাই, চৰকাৰে দিছে, চৰকাৰে আহি পেলাই সি গণনা কৰিছিলে নাই যে বাগানখনত কিমান মানুহ আছে বুলি, সেইকাৰণে চৰকাৰে সেই দায়িত্ব ল'ব লাগে, আমাক পুৰা দৰমহা লাগিব লাগিব, দৰমহা লাগিব, এইটো মুহূৰ্তত আচলতে প্ৰতিবাদ মুখৰ পৰিছে, খুবত ফাটি পৰিছে এনেদৰে, কি কি ক'বা, কি ক'বা? আচলতে যিহেতু দেখিছো শ্ৰমিক ওলাই আহিছে, আজি তোমালোকে প্ৰতিবাদ সাব্যস্ত কৰিছা, চৰকাৰ কোম্পানীৰ বঞ্চনা বলি হৈছে, আজি বঞ্চনা বলি হৈছে, বঞ্চনা বলি হৈ আছোঁ আমি বিগত বিশ বছৰলৈকে, এতিয়া আমি আমাৰ এটা নতুন দিগতে সূচনা হ'ব বুলি ভাবিছিলোঁ, নতুন ব্যক্তিগত হস্তান্তৰ কোম্পানী হস্তান্তৰ কৰিব বুলি অসম চৰকাৰে ভাবিছিলোঁ, কিন্তু আজি গৈ থৈ আজি গৈ তেখেতসকলে যিটো শুকন নীতি এতিয়া অৱলম্বন কৰিছে, হাতত লৈছে, এতিয়া লিজত লৈছে, বহুত বিভিন্ন ধৰণৰ কথাবিলাক আমাৰ শ্ৰমিকৰ গাতলৈ দলিয়াই দিছে, আমাৰ শ্ৰমিকৰ সেইবিলাকৰ কথাটো অৱগত নহয়, এতিয়া লিজত লৈছে চৰকাৰৰ লগত, কি গোপন মিত্ৰালি কৰি কি গোপন সূত্ৰে তেখেতসকলে চুক্তিবদ্ধ হৈছে আমি নাজানো, কিন্তু এতিয়া কৈছে যে লিজত আমাৰ নামত আহিব লাগে, তো শ্ৰমিকে সেইবিলাক অৱগত নহয়, শ্ৰমিকৰ সেইবিলাক সাম্যক জ্ঞান নাই যে লিজত কেনেকুৱা দিয়ে, চৰকাৰে কেনেকুৱা দিছিলে, কিন্তু কথাটো হ'ল এতিয়া গোটেই বস্তুবিলাক শ্ৰমিকক মানে গোটাই দিছে যে লিজত আমাৰ নামত আনিব লাগিব, আৰু পাঁচশ এবাৰ, এতিয়া পাঁচশ এবাৰ আমাৰ শ্ৰমিক চাটাই, শ্ৰমিক চাটাই যিটো ব্যৱস্থা লৈছে এইটো আমাৰ শ্ৰমিক বিৰোধী নীতি তেখেতলোকে অৱলম্বন কৰিছে, এইটো আমি শ্ৰমিকে কেতিয়াও মানি নলওঁ, আৰু আমাক আমি যিটো আশাৰে ভাবিছিলোঁ যে নতুন এটা ব্যক্তিগত এটা সবল কোম্পানী আহিছে, আমাক বিভিন্ন ধৰণৰ সা সুবিধা দি পিনি আমাক বিভিন্ন উত্তৰণৰ ক্ষেত্ৰত আগবঢ়াই ল'ব, কিন্তু তাৰ ক্ষেত্ৰত দেখিছোঁ তাৰ বিপৰীতে আমাৰ এইটো বিগ জিৰ' এটা আমাৰ এতিয়া হেৰি হৈছে, আৰু এতিয়া সদ্য এতিয়া আমাৰ প্ৰতাৰণা কৰিলে আৰু এইটো বৰ্তমান দীপনদিতাৰ দিনত আজি আমাৰ ৰাইজৰ ইমান দুৰ্ভাগ্যজনক প্ৰতিবাদ কৰিবলৈ ওলাই যাব লগা এটা দুৰ্ভাগ্যজনক পৰিস্থিতি, আজি যিহেতু দেৱালী আৰু দেৱালী পৰিৱেশত এইসকল শ্ৰমিক ওলাই আহিছে, দৰমহা তেওঁলোকে পোৱা নাই, কালি দৰমহা দিম বুলি কৈ পৰিচালকসহ সহপৰিচালক ইয়াৰ পৰা পলায়ন কৰিছে, আৰু ইতিমধ্যে পুৱাৰ পৰা এইসকল শ্ৰমিকে প্ৰতিবাদ সাব্যস্ত কৰিছে, দৰমহা নোপোৱা পৰ্যন্ত, এক নিশ্চিত নোপোৱা পৰ্যন্ত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰি যাব বুলি ঘোষণা কৰিছে।